এক হৃদয়বিদারক ঘটনা। মাত্র তিনি মাহর পূর্বে বিবাহপাশত আবদ্ধ হওয়া এহাল ন দম্পতিয়ে একেলগে শেষ নিঃশ্বাস ত্যাগ করে। হোলি খেলি বাথরুমত দুয়ো গা ধুবলে যাওঁতে বাথরুমতে মৃত্যু হয় দুয়ো পতি পত্নী। বাথরুমত গা ধুই বহু সময়লৈকে ওলাই নহাত সন্দেহ হয় পরিয়ালৰ, আৰু তাৰ পাছতে পৰিয়ালৰ লোকে উদ্ধাৰ কৰে দুয়োকে মৃত অৱস্থাত। পত্নী শিল্পাৰ সৈতে 27 বছৰীয়া গৌৰৱে হলি খেলি ঘৰলৈ উভতি আহি গা ধুবলৈ বুলি বাথরুমত সোমাইছিল, আৰু বাথরুমতে মৃত্যু হয় দুয়োৰে। হলি খেলাই যেন কাল হ'ল শিল্পা আৰু 27 বছৰীয়া গৌৰৱৰ। সঁচাকৈ এক হৃদয়বিদাৰক ঘটনা। জানিব পৰা মতে গেছ লিক হোৱাৰ বাবে এই ঘটনা ঘটিল বুলি সন্দেহ কৰা হৈছে। ঘটনাৰ স্থান হাৰিয়ানা।